নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক এডুকেশ্যন ফৰ অসম চেনেলটোলৈকে প্ৰথমতে স্বাগতম জনাইছোঁ। ডাইৰেক্টৰেট অফ হেল্থ ছাৰ্ভিচ অসমৰ বিভিন্ন পদৰ পৰীক্ষা হৈছিলে আৰু তাৰে ভিতৰত 157টা নন টেকনিকেল পদৰ পৰীক্ষা অনুষ্ঠিত হৈছিলে জানুৱাৰী মাহত। এইকেইটাৰ কিছুমানৰ ৰিজাল্ট আজি 16 তাৰিখে ঘোষণা কৰিলে। তো কিদৰে ৰিজাল্ট চাব সকলোখিনি ভিডিঅ'টোত আমি জনাম। আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আগন্তুক অসমৰ বিভিন্ন এক্সামৰ বাবে আপোনালোকে আমাৰ পৰা এইখন কিতাপ কিনি ল'ব পাৰে। 25,000 প্ৰশ্ন উত্তৰ আছে। অসম জি কে, ইংলিছ, মেথছ, ৰিজনিং সকলো টপিক পাব মাথো 251 টকাত। ডেছক্ৰিপশ্যনৰ লিংক চেক কৰিব অথবা আছাম জি কে PDF.com ভিজিট কৰি এইখন কিনি ল'ব পাৰিব। তো হেল্থ ছাৰ্ভিচ অসমৰ ফালৰ পৰা 157টা নন টেকনিকেল পোষ্টৰ এক্সাম অনুষ্ঠিত হৈছিলে জানুৱাৰী মাহত। আৰু ইয়াতে আমি যদি চাওঁ, হেল্থ এডুকেটৰ, একাউণ্টেণ্ট তথা ফাইনেন্সৰ পোষ্ট আছিলে, ষ্টেটিষ্টিকেল এছিষ্টেণ্টৰ আছিলে, একাউণ্ট এছিষ্টেণ্ট কম কেচিয়াৰ, জুনিয়ৰ এছিষ্টেণ্ট LDA, ষ্টেটিষ্টিকেল ক্লাৰ্ক আৰু ষ্ট'ৰ কিপাৰৰ পোষ্ট। ইয়াৰে ৰিজাল্ট ঘোষণা কৰিছে একাউণ্টেণ্ট আৰু ফাইনেন্সৰ। তো এইখন চাওক, এই মেৰিট লিষ্ট। তো যিসকলে এই পদটোৰ বাবে এক্সাম দিছিলে তেওঁলোকে ভালদৰে চাই ল'ব ইয়াতে। তো এই পদকেইটাৰ এক্সাম অনুষ্ঠিত হৈছিলে জানুৱাৰী মাহতে আৰু ইয়াৰ যিটো স্কিল টেষ্ট অনুষ্ঠিত হ'ব সেইটো হ'ব 22 নৱেম্বৰ 2021-ত। আৰু ইয়াতে কনফাৰেন্স হল, আছাম ফাৰ্মাচী কাউন্সিল, অফিচ অফ দ্য ডাইৰেক্টৰ অফ হেল্থ ছাৰ্ভিচ আছাম, তো ইয়াতে আপোনালোকৰ স্কিল টেষ্টটো অনুষ্ঠিত হ'ব। তো ইয়াৰ উপৰি এই পদকেইটাৰ ভিতৰতে ৰিজাল্ট ঘোষণা কৰিছে একাউণ্ট এছিষ্টেণ্ট কম কেচিয়াৰৰ। আৰু একাউণ্ট এছিষ্টেণ্ট কম কেচিয়াৰৰ যিটো স্কিল টেষ্ট অনুষ্ঠিত হ'ব সেইটো 22 নৱেম্বৰতে অনুষ্ঠিত হ'ব, আবেলি 3 বজাৰ পৰা 4 বজাৰ ভিতৰত। আৰু দিছে ষ্টেটিষ্টিকেল এছিষ্টেণ্টৰ ৰিজাল্ট। আৰু ষ্টেটিষ্টিকেল এছিষ্টেণ্টৰ কেণ্ডিডেটখিনিৰ যিটো স্কিল টেষ্ট সেইটো 22 তাৰিখেই অনুষ্ঠিত হ'ব 22 নৱেম্বৰত 2 বজাৰ পৰা 3 বজাৰ ভিতৰত। তো প্ৰথমতে যিটো পোষ্টৰ কথা ক'লোঁ, একাউণ্টেণ্ট তথা ফাইনেন্সৰ, তো এই পদকেইটাৰ যিটো স্কিল টেষ্ট সেইটো যথেষ্ট সময় 11 বজাৰ পৰা 2 বজালৈকে দিছে, কাৰণ অকণমান কেণ্ডিডেট বেছি আছে। তো এইখিনি ৰিজাল্ট আজি ঘোষণা কৰিলে আৰু 2 এদিনৰ ভিতৰতে বাকী যিখিনি LDA বা অন্যান্য পোষ্ট আছে তো সেইখিনি ৰিজাল্টো ঘোষণা কৰিব। তো আমাৰ চেনেলটোৰ লগত জড়িত হৈ থাকিব সকলো ধৰণৰ আপডেট তৎক্ষণাত পাবলৈকে। তো ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ।